নমস্কাৰ নৱগ চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে অসমীয়া দৈনিক ৰাশি ফল আজি ইংৰাজী দুহেজাৰ বিছ চনৰ ডিচেম্বৰ মাহৰ সাত তাৰিখ আৰু অসমীয়া আঘোণ মাহৰ একৈছ তাৰিখ সোমবাৰ কৃষ্ণা সপ্তমী তিথি আৰু মঘা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ সিংহ ৰাশি ক্ষেত্ৰীয় বৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যা ঋতু হয় তেতিয়া কান্তাযুগ হ'ব যাত্ৰাত আজি দিনৰ বাৰ বজাৰ পাছত পূব দিশৰ বাহিৰে আন সকলো দিশতে ভাল থাকিব আজি খাদ্যত তাল নাৰিকল তেল মাছ মাংস আদি নিষিদ্ধ এইখিনিতে আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বিলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয় আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক আপোনাৰ আজিৰ দিনটো সৰ্বাংগ সুন্দৰ হোৱাৰ কামনা কৰিছোঁ আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাখিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘ ৰাখি যিকোনো পৰিৱেশতে আজি আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিব লাগিব পৰিৱেশিক ৰোগৰ অশান্তিত যাতে আপোনাৰ অৰ্থ ক্ষয় কৰাৰ লগতে কৰ্ম নষ্ট নকৰে তালৈ লক্ষ্য ৰাখক আজি আপুনি চিকিৎসা বিভ্ৰাদ নহ'বলৈও যত্ন কৰা দৰকাৰ আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ যুগ ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ অব্যাহত থাকিব যদিও পৰিৱেশ সামান্য নিম্নমানৰ পৰিৱেশৰ কোনো সংবাদেও অকস্মাত আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ লগতে শিক্ষাৰ পৰিৱেশ অৱনমিত কৰাৰ যোগ দেখা যায় প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও পৰিৱেশ গতানুগতিক হ'ব অবাবত আপোনাৰ মনত দুচিন্তাৰ যুগ বাঞ্চিত দিনটোৰ বাবে আপোনাৰ সামান্য অপেক্ষাৰ প্ৰয়োজন আছে গৃহত অৰ্থ সমস্যা থাকিলেও কোনো বিশেষ সামগ্ৰী ক্ৰয়ৰ আঁচনি আপুনি আজি প্ৰস্তুত কৰিব পাৰিব কৰ্মক্ষেত্ৰৰ কোনো শুভ সংবাদে আপোনাৰ আনন্দ বৃদ্ধি কৰাৰ আশাও দিব গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি আপোনাৰ মনোযোগৰ আৱশ্যক আছে সন্তানৰ স্বাস্থ্যৰ বাবে চিন্তা বাঢ়িব যদিও গৃহসুখ বিঘ্নিত নহয় আপোনাৰ আজি আকাশী নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব বিষ ৰাশি স্বাস্থ্য সংক্ৰান্ত কাৰণত অৰ্থ ক্ষয়ৰ লগতে যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ বাবে আপুনি সতৰ্ক হোৱা উচিত যান বাহন আদিত ভ্ৰমণ কৰোঁতেও অকস্মাত যাতে আপুনি আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতিও সাৱধানতা গ্ৰহণ কৰক বিভিন্ন কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ বৃদ্ধিৰ লগতে জ্ঞান বিদ্যা আদি বৃদ্ধি পাব কিন্তু বন্ধুৰ সংগত ভ্ৰমণ আদি কৰোঁতে পানীৰ পৰা আপুনি আজি অধিক সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক হ'ব অৰ্থ সমস্যাই আপোনাক সামান্য চিন্তিত কৰিব পাৰে প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও সংযোগ প্ৰাপ্তিৰ বাবে আপুনি আজি অধিক অপেক্ষা কৰিব লগা হ'ব পাৰে অবাবত আপোনাৰ মনত দুঃচিন্তাৰ যুগ গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব কিন্তু অৰ্থ সংক্ৰান্ত কাৰণত কোনো ব্যক্তিক সহযোগিতাৰ আশ্বাস আপুনি আজি দিব লগা হ'ব পাৰে আত্মীয় পুণ্য কৰ্মত অংশগ্ৰহণৰ বাবে প্ৰস্তুতি সম্পূৰ্ণ কৰি আপুনি সুখী হ'ব পাৰিব সন্তানৰ স্বাস্থ্যৰ বাবে অৰ্থ ব্যয় হ'ব যদিও গৃহসুখ বিঘ্নিত নহয় আপোনাৰ আজি গেৰুৱা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব মিথুন ৰাখি স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তি থাকিলেও কৰ্মক্ষেত্ৰত আপোনাৰ মনোবল অটুট থাকিব পৰিৱেশত আপোনাৰ খ্যাতি তথা স্থান অটুট থাকিব যদিও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে আশা কৰা কোনো সংবাদ লাভতো সৌভাগ্য বৃদ্ধিৰ আশা লাভ কৰিব ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ আৰু উৎসাহ অব্যাহত থাকিব আৰু কৃতকাৰ্যতাও প্ৰাপ্ত হ'ব কিন্তু আপুনি আজি যিকোনো প্ৰাণীৰ আকস্মিক আঘাতৰ পৰা অধিক সতৰ্ক হ'ব লাগিব হ'লেও দিনটো আপোনাৰ বেয়া বুলিব নোৱাৰি বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিত আপোনাৰ আনন্দ থাকিব প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগত সময় অতিবাহিত কৰি আপুনি সুখী হ'ব পাৰিব আজি পৰিৱেশত সম্পৰ্কৰ স্থায়িত্বকৰণৰ আলোচনাইও আগস্থান পাব অগ্ৰগতিও লাভ কৰিব বাঞ্চিত সন্মান আৰু শ্ৰেষ্ঠ বন্ধু লাভতো আপোনাৰ আনন্দ থাকিব এটা ভাল দিন হ'ব গৃহত ভাতৃস্থানীয় কোনো ব্যক্তিৰ স্বাস্থ্যৰ বাবে অৰ্থ ব্যয় আৰু আপোনাৰ চিন্তাও সামান্য বাঢ়িব পাৰে কোনো আত্মীয়ৰ পুণ্য কৰ্মলৈ আপুনি আজি আমন্ত্ৰিত হ'ব আৰু আপুনি ইয়াত আৰ্থিক সহযোগিতাৰ আশ্বাসো দিব লগা হ'ব পাৰে আজি ব্যয় বৃদ্ধি পালেও গৃহসুখ অব্যাহত থাকিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু বেঙুনীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব কৰ্কট ৰাখি যিকোনো পৰিৱেশতে আপুনি আজি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিব লাগিব যিকোনো প্ৰকাৰৰ প্ৰাণীৰ আঘাত বা যান বাহনত ভ্ৰমণৰ সময়ত অকস্মাত হ'ব পৰা আঘাত আদিত যাতে আপোনাৰ অৰ্থ ব্যয় নহয় বা আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ বাবে সতৰ্কতা গ্ৰহণ কৰক সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰত আপোনাৰ দূৰ ভ্ৰমণত শাৰীৰিক কষ্ট বাঢ়িব যদিও সফলতাত আপোনাৰ আনন্দও থাকিব ছাত্ৰ ছাত্ৰীৰ সকলো দিশতে কৃতকাৰ্যতা অব্যাহত থাকিব শিক্ষাৰ প্ৰতি আগ্ৰহ বৃদ্ধিৰ লগতে প্ৰতিযোগিতামূলক পৰীক্ষা আদিতো আপোনাৰ বাঞ্চিত সফলতাই আপোনাক আনন্দ দিব প্ৰেমত উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব বা দেখা নাযায় সংযোগ লাভত বিলম্ব হ'লেও পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব নতুন প্ৰণয়ত পৰিৱেশ সামান্য নিম্নমানৰ গৃহত কোনো ধৰ্মীয় কৰ্মত আপোনাৰ আজি অৰ্থ ব্যয়ৰ যোগ আছে আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগই আপোনাক সামান্য মনো কষ্ট দিলেও আপোনাৰ অৰ্থ সমস্যা আজি ভোগ নহয় কৰ্ম সংক্ৰান্ত কাৰণত কোনো নতুন আঁচনি গ্ৰহণ কৰি আপুনি উন্নতিৰ আশা লাভ কৰিব পাৰিব আপোনাৰ আজি সেউজীয়া ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব সিংহৰাশি কৰ্মৰ পৰিৱেশ আপুনি আশা কৰা ধৰণেই উন্নত থাকিব পৰিৱেশৰ কোনো বিশেষ সমস্যা সমাধান কৰি আপুনি সুনামো আজি অৰ্জন কৰিব পাৰিব আজি কৰ্মক্ষেত্ৰত সহযোগীসকলৰ সহযোগিতায়ো আপোনাক আনন্দ দিব পৰিৱেশত নতুন বন্ধু লাভ আৰু অৰ্থপ্ৰাপ্তিটো আপুনি সুখী হ'ব পাৰিব বিদ্যাৰ্থীয়ে এটা সফলতাৰ দিন পাব প্ৰতিযোগিতামূলক পৰীক্ষা আদিত বাঞ্চা কৰা মতে স্থান লাভ কৰি আপুনি সুখী হ'ব পাৰিব নিবনুৱা কৰ্মপাৰ্থীৰ বাবে আজিৰ দিনটো উল্লেখযোগ্য হ'ব পাৰে শুভ সংবাদ লাভত আপোনাৰ আশা পূৰণৰ যোগ আছে প্ৰেমত আজি আপোনাৰ পুৰণা সমস্যা সমাধান হ'ব শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত হ'ব নতুন প্ৰণয়তো আজি স্থায়িত্বকৰণৰ আলোচনাই আগস্থান পোৱা দেখা যায় আজি সিংহৰাশিৰ জাতকৰ শুভল অধিক থাকিব গৃহত আজি ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰি তথা ব্যস্ততাৰে দিনটো আপুনি পাৰ কৰিব লগা হ'ব পাৰে আধ্যাত্মিক চিন্তাই আজি আপোনাক ব্যস্ত ৰখা দেখা যায় বাহন আদি কোনো সম্পদৰ সমস্যা সমাধান কৰিব পাৰিব কিন্তু সন্তানৰ বাবে সামান্য অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে আজি ভোগবিলাসতো আপোনাৰ অধিক ধন ক্ষয় হোৱালৈ আপুনি চকু ৰখা দৰকাৰ আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক হ'ব থাকিব আৰু সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব কন্যাৰাশি কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ বাধা তথা অশান্তিত আজি আপোনাৰ মানসিক পৰিশ্ৰম বাঢ়িব কোনো বিশেষ সংযোগ লাভৰ বাবে আপোনাৰ উদ্বিগ্নতাও আজি সামান্য বঢ়া দেখা যায় আৰ্থিক ক্ষেত্ৰত কোনো বিশেষ ব্যক্তিৰ বিশ্বাসভংগই আপোনাক হতাশ কৰিব পাৰে যিকোনো অৱস্থাতে কোনো ব্যক্তিৰ লগত বাদ বিবাদ আদিৰ পৰা আপুনি আজি বিৰত থাকিবলৈ যত কৰা উচিত ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ বাঢ়িব যদিও বিভিন্ন প্ৰকাৰৰ বাধাৰ বাবে যাতে পৰিৱেশ অৱনমিত নহয় তাৰ প্ৰতি মানসিক দৃঢ়তা বঢ়োৱা উচিত কোনো সংযোগত হোৱা বিফলতাই উচ্চ শিক্ষাৰ্থীৰ মনত যাতে হতাশাৰ উদয় নকৰে তাৰ প্ৰতিও যত্নৰ আৱশ্যক আছে প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থকাৰ পাছতো মনত অবাবত দুচিন্তাৰ যুগ আজি আপোনাৰ প্ৰিয় ব্যক্তিক আপোনাৰ কোনো প্ৰকাৰৰ সহযোগিতাৰ প্ৰয়োজনো হ'ব পাৰে পৰিৱেশত স্বজনৰ বিৰোধিতায়ো আপোনাৰ মনত সামান্য দূষিত কৰাৰ যোগ দেখা যায় গৃহত কোনো পুণ্য কৰ্মত আপুনি অনিচা সত্বেও আজি অংশগ্ৰহণ কৰিব লগা হ'ব পাৰে কিন্তু ইয়াত নতুন সৎ বন্ধু লাভ কৰি আপুনি সুখীও হ'ব পাৰিব অৰ্থ সংক্ৰান্ত কাৰণত কাৰোবাক আজি আপুনি প্ৰতিশ্ৰুতি দিব লগাৰ যোগো আছে পৰিৱেশত ব্যয় বৃদ্ধিৰ পৰা সতৰ্ক হোৱা উচিত আপোনাৰ আজি বেঙুনীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব তোলা ৰাখি কৰ্মক্ষেত্ৰত গোপন শত্ৰুৰ অশান্তিয়ে আপোনাৰ মানসিক পৰিশ্ৰম বঢ়াব যদিও আপোনাৰ কৰ্মতৎপৰতা আৰু বুদ্ধিমত্তাৰ বাবে সকলো দিশতে আপোনাৰ সফলতাও থাকিব পৰিৱেশত উচ্চ স্থান লাভ আৰু সুনাম বৃদ্ধিটো আপোনাৰ আনন্দ থাকিব উচ্চ পৰ্যায়ৰ শিক্ষাৰ্থীয়ে বাঞ্চিত শুভ সংযোগ লাভ কৰি সৌভাগ্য বৃদ্ধিত সুখী হ'ব পাৰিব কিন্তু আপোনাৰ আজি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগৰ আৱশ্যক প্ৰেমত এটা ভাল দিন পাব আজি আপোনাৰ পুৰণা সমস্যাও সমাধান হ'ব প্ৰিয় ব্যক্তিৰ সান্নিধ্য লাভৰ যোগো আছে আজি নতুন প্ৰণয়তো আপোনাৰ দিনটো উল্লেখযোগ্য হ'ব পাৰে গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আজি ৰাজ সাহাৰ্যপ্ৰাপ্তিৰ সংবাদেও আপোনাক আনন্দ দিব কোনো আত্মীয় পুণ্য কৰ্মত অংশগ্ৰহণৰ বাবে ভ্ৰমণৰ আঁচনি আজি আপুনি ল'ব পাৰে আজি বিভিন্ন দিশত আপোনাৰ অধিক অৰ্থ ব্যয় হ'লেও আপোনাৰ আজি অৰ্থ সমস্যা অনুভৱ নহ'ব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব বিশ্বিক ৰাখি কৰ্মক্ষেত্ৰত যিকোনো ক্ষেত্ৰতে আজি আপুনি সফলতা লাভ কৰিব পাৰিব পৰিৱেশ আপোনাৰ অনুকূলে থাকিব পৰিৱেশত আনন্দ থাকিব পদোন্নতি তথা উচ্চ স্থান প্ৰাপ্তিৰ সংবাদ লাভৰ যোগো আছে আৰ্থিক উন্নতিটো আপোনাৰ আশা পূৰণ হ'ব ছাত্ৰ ছাত্ৰীৰ বাবেও এটা অতি উন্নত দিন হ'ব প্ৰতিযোগিতামূলক পৰীক্ষা আদিত আপুনি আশা কৰা ধৰণেই কৃতকাৰ্যতা লাভ কৰিব পাৰিব আৰু বাঞ্চিত স্থান লাভত আপোনাৰ আনন্দ থাকিব বিভিন্ন দিশত আপোনাৰ বন্ধুৰ পৰামৰ্শও আপোনাক উপকৃত কৰিব প্ৰেমপণৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ স্মৰণীয় হ'ব পাৰে সম্পৰ্কৰ স্থায়িত্ব লাভৰ আলোচনাই আগস্থান পোৱাৰ লগতে আজি অগ্ৰগতিও লাভ কৰিব আজি পুৰণা সমস্যা সমাধানতো আপোনাৰ আনন্দ থাকিব গৃহত কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় লাভ হ'ব বাহন আদি ক্ৰয়ৰ আশা আজি আপোনাৰ পূৰণ হোৱাৰ যোগ আছে গৃহত শ্ৰেষ্ঠ বন্ধুৰ আগমন আৰু সংগতো আনন্দ থাকিব আজি গৃহত ধৰ্মীয় কৰ্মৰ আলোচনাই অগ্ৰগতি লাভ কৰাৰ লগতে আপোনাক ব্যস্তও ৰাখিব পাৰে আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিয়া আৱশ্যক আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব ধনুৰাশি কৰ্মক্ষেত্ৰত বিভিন্ন প্ৰকাৰৰ বাধা আৰু শত্ৰুৰ অশান্তি অনুভৱে আপোনাৰ শাৰীৰিক তথা মানসিক পৰিশ্ৰম বঢ়াব যদিও সকলো ক্ষেত্ৰতে সফলতা লাভে আপোনাক আনন্দ দিব কোনো সংযোগ প্ৰাপ্তিৰ বাবে আজি আপোনাৰ উদ্বিগ্নতা সামান্য বাঢ়িব পাৰে আজিৰ পৰিৱেশত আপোনাৰ নিজৰ সিদ্ধান্ত সকলো ক্ষেত্ৰতে শুদ্ধ থাকিব ছাত্ৰ ছাত্ৰীয়ে যিকোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰত স্থান লাভ কৰিব পাৰিব শিক্ষাৰ প্ৰতি যিদৰে আপোনাৰ আজি উৎসাহ বাঢ়িব সেইদৰেই পৰিৱেশৰ উন্নতিটো আপোনাৰ আনন্দ থাকিব আজি গুৰুজনৰ সহযোগিতায়ো আপোনাক বিভিন্ন ক্ষেত্ৰত উপকৃত কৰিব প্ৰেমত প্ৰিয় ব্যক্তিৰ কোনো কৰ্ম বা আচৰণত আপোনাৰ মনত কোনো ধৰণৰ শংকা উদ্ভৱ হ'লেও বাদ বিবাদত লিপ্ত হোৱাৰ পৰা বিৰত থাকিবলৈ যত্ন কৰা আৱশ্যক পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব মাথো মানসিক দৃঢ়তা আপোনাৰ বঢ়োৱা উচিত দিনটো বেয়া বুলিব নোৱাৰি গৃহত কোনো বিশেষ সমস্যা সমাধানৰ ক্ষেত্ৰত পাৰিবাৰিক আলোচনাৰ মাধ্যমেৰে আগবঢ়া উচিত দূৰৰ কোনো ব্যক্তিৰ স্বাস্থ্যৰ সংবাদে আপোনাক সামান্য চিন্তিত কৰাৰ যোগো দেখা যায় বিবেচনাৰ অভাৱত কোনো আৰ্থিক সুযোগ যাতে আপোনাৰ হাতত আজি নষ্ট নহয় তাৰ প্ৰতি অধিক সতৰ্কতা গ্ৰহণ কৰক আপোনাৰ আজি ক'লা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মকৰ ৰাশি আপোনাৰ স্বাস্থ্যত পুৰণা বিষ বেদনা আদিৰ আকস্মিক উত্থান তথা অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতে আজি যাতে আপোনাৰ অৰ্থ ক্ষয় নকৰে অথবা আপোনাৰ কৰ্ম নষ্ট নকৰে তাৰ প্ৰতি আজি আপুনি অধিক সতৰ্কতা লোৱা আৱশ্যক বিভিন্ন প্ৰকাৰৰ বাধাই আজি আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ যোগ আছে ছাত্ৰ ছাত্ৰীৰ সকলো দিশতে কৰ্ম উন্নতি অব্যাহত থাকিব প্ৰতিযোগিতা আদিৰ সফলতাই উচ্চ স্থান লাভত সহায় হোৱাৰ যোগ দেখা যায় কিন্তু আপোনাৰ স্বাস্থ্যত দাঁত কাণৰ ৰোগ তথা আকস্মিক আঘাতৰ পৰা আজি আপুনি সাৱধানতা গ্ৰহণ কৰা আৱশ্যক প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব যদিও পৰিৱেশ গতানুগতিক সংযোগ আদিত আনন্দ অব্যাহত থাকিব বাঞ্চিত দিনটোৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব গৃহত বিভিন্ন দিশত অধিক অৰ্থ ব্যয়ে আপোনাৰ আজি অৰ্থ চিন্তা সামান্য বঢ়াব পাৰে আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিক প্ৰতিশ্ৰুতিও আপুনি দিব লগা হ'ব পাৰে কোনো আত্মীয় পুণ্য কৰ্ম অনুষ্ঠানত যোগদানৰ বাবে আপুনি ভ্ৰমণৰ আঁচনি গ্ৰহণ কৰি আজি সুখী হ'ব পাৰিব সন্তানৰ উন্নতিও গৃহসুখ বৃদ্ধি কৰিব সমাজতো আপোনাৰ মান বঢ়াব আপোনাৰ আজি সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক হ'ব থাকিব আৰু বগা ৰঙ আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব কুম্ভৰাশি কৰ্মৰ পৰিৱেশ আপুনি বিচৰা ধৰণেই আপোনাৰ অনুকূলে থাকিব আপোনাৰ কৰ্মৰ বাবে আজি উচ্চ পৰ্যায়ৰ ব্যক্তিৰ পৰাও আপুনি প্ৰশংসিত হ'ব আৰু উচ্চ স্থান প্ৰাপ্তিৰ আশ্বাস লাভ কৰি সুখী হ'ব পাৰিব আজি ক্ষমতা বৃদ্ধিত আপোনাৰ আনন্দ বাঢ়িব ছাত্ৰ ছাত্ৰীৰ আজি শিক্ষাৰ বিভিন্ন দিশত প্ৰতিভা বিকাশ পাব আৰু প্ৰতিযোগিতামূলক ক্ষেত্ৰত বাঞ্চিত স্থান লাভ কৰিব পাৰিব কৰি সুখী হ'ব কিন্তু স্বাস্থ্যত যাতে অকস্মাত কোনো ধৰণে আঘাতপ্ৰাপ্ত নহয় তালৈ লক্ষ্য ৰখা অতি আৱশ্যক প্ৰেমত আজি এটা উল্লেখযোগ্য দিন হ'ব পাৰে সম্পৰ্কৰ স্থায়িত্বকৰণে বাস্তৱ ৰূপ লোৱাৰ যোগ দেখা যায় শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্চিত সন্মান লাভ কৰি আপুনি সুখী হ'ব পাৰিব নতুন প্ৰণয়তো আজিৰ দিনটো স্মৰণীয় হোৱাৰ যোগ আছে গৃহত ধৰ্মীয় কৰ্মৰ আলোচনাই আজি আগস্থান পাব আশা কৰা বিশেষ সংবাদ লাভেও আপোনাক আনন্দ দিব আপোনাৰ কৰ্মক্ষেত্ৰৰ উন্নতিয়েও গৃহসুখ বঢ়াব সন্তানৰ উন্নতি অব্যাহত থাকিব এটা ভাল দিন হ'ব আপোনাৰ আজি বগা ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব মীনৰাশি কৰ্মৰ পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি আপোনাৰ অনুকূলে থাকিব সামাজিকভাৱেও আপোনাৰ কৰ্মৰ খ্যাতি আৰু যশস্যা বৃদ্ধিৰ যোগ আছে কিন্তু আজি পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব আৰু আজি আপুনি স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা অধিক সতৰ্কতা লোৱা আৱশ্যক আছে ছাত্ৰ ছাত্ৰীৰ আজি মানসিক পৰিশ্ৰম বাঢ়িব যদিও প্ৰতিযোগিতামূলক ক্ষেত্ৰত লাভ কৰা সফলতাই আপোনাক আনন্দও দিব আজি শ্ৰেষ্ঠ বন্ধুৰ সৎ পৰামৰ্শটো আপুনি উপকৃত হ'ব প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুত থাকিব যদিও কোনো কাৰণত স্বজনৰ বিৰোধিতাই আপোনাক সামান্য চিন্তিত কৰিব পাৰে আপুনি বাঞ্চিত দিনটোৰ বাবে আৰু বেছি অপেক্ষা কৰিব নালাগিব দিনটো আজি উন্নত বুলিয়েই ক'ব পাৰি গৃহত কোনো বিশেষ সম্পদ ক্ৰয়ৰ ক্ষেত্ৰত যাতে আপোনাৰ অধিক ব্যয় নহয় অথবা আপুনি আৰ্থিকভাৱে প্ৰবঞ্চিত নহয় তাৰ প্ৰতি সতৰ্কতা লোৱা আৱশ্যক আৰ্থিক ক্ষেত্ৰত কোনো নতুন সংযোগে আপোনাক আশা আৰু আনন্দ দিব সন্তানৰ উন্নতিটো সমাজত আপোনাৰ মান বাঢ়িব আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব শেষত আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বিলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হয় আৰু ভিডিঅ'টো লাইক কৰি ৰাখিফলসমূহ ইয়াতকৈ উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক লগতে ভিডিঅ'টো আপোনাৰ প্ৰিয়জন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাখিৰ দিনদখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ ধন্যবাদ